ছিংগাপুৰৰ পৰা আহি অসমৰ মাটিত ভৰি দিলে। আজি এই ৮৩ বছৰ বয়সতো মই জুবিনৰ মৃত্যুটোক সহজভাৱে ল'ব পৰা নাই। বাৰে বাৰে মনলৈ বহুতবোৰ প্ৰশ্ন উদয় হৈছে। লগতে উদয় হৈছে এটি চমু গীতৰ কেইটামান কলি। মই কলিটো কৈছোঁ, ভুল হ'ব পাৰে। মই যিহেতুকে এজন কেঞ্চাৰ ৰোগী, এতিয়া বৰ্তমান সুস্থ হৈ আছোঁ, তথাপি মোৰ শব্দবিলাক স্পষ্ট নহয়, সেয়ে আপোনালোকে আমনি বোধ নকৰিব। কাৰ বুকুৰ জীৱ শুই ৰ'ল, সাগৰৰ দুত বগা ঢৌৱে ঢাকি, যেন মাতৃ বুকুত শিশু পৰিছে নিধানি, মৃত্যুৱে পৰাজয় মানিছে, জীৱনৰ গৌৰৱ বাঢ়িছে, মাতৃ পূজাত তাৰ জীৱন ধন্য হ'ল, কাৰ বুকুৰ জীৱ হৈ ৰ'ল। হয়তো বা কোনোবাই পদূলি ওলাই সেই শেষৰ ভিডিঅ'লৈ আছে বাট চাই, শেষৰ ভিডিঅ'য়ে প্ৰেৰণা যোগাই, সহস্ৰ শিল্পী প্ৰতিজ্ঞা বঢ়াই, প্ৰতিজ্ঞাৰ স্বাক্ষৰ লাগে লাগে প্ৰতিফল, কাৰ বুকুৰ জীৱ শুই ৰ'ল। এয়া মই মঙলদৈ হাজৰিকাপাৰাৰ পৰা শ্ৰী বালি কলিতাই তেখেতৰ স্মৃতিত এই ফাঁকি গীতেৰে তেখেতক মোৰ শ্ৰদ্ধাঞ্জলি জনালোঁ।